এজাক মুখলধাৰ বৰষুণ জাকৰ পিছতেই বুৰিল মহানগৰীৰ ভিন্ন অঞ্চল চানমাৰী গুৱাহাটী ক্লাব জোৰোড সকলোতে কেৱল পানী আৰু পানী ভিন্ন প্ৰান্তত ব্যাপক যানজঁট ভৰ বাৰিষাৰ পূৰ্বেই হোৱা কৃত্ৰিম বানে পুনৰ প্ৰমাণ কৰিলে মহানগৰবাসী সাজু হওক পূৰ্বৰ দৰে কৃত্ৰিম বানত ডুবিবলৈ পূৰ্বতকৈ এইবাৰ হেনো মহানগৰীত বান কমিব বাৰিষাটো জিএমচিয়ে চাফা কৰিব মহানগৰীৰ নলা নৰ্দমা এইবাৰ হেনো কৃত্ৰিম বান ৰোধত সফল হ'ব জিএমচি কালি বৰষুণৰ পৰা আমি এটা শিক্ষা পালোঁ যে আমি এনেকৈ ধৰণৰ বৰষুণ হ'লে ইমানখিনি পানী হয় তাতকৈ আৰু ভালকৈ কৰাৰ কাৰণে আমি গোটেইখিনি মানুহক আমি এইটো মানে নিৰ্দেশ দিছোঁ যিখিনি কাম সম্পূৰ্ণ হোৱা নাই নলা নৰ্দমা চাফ কৰা সেইখিনি কাম আমি সম্পূৰ্ণ কৰিব দিছোঁ কাম অব্যাহত থাকিব গোটেই 3 বছৰৰ কাম এইটো কোনো ধৰণৰ 45 দিন বা 1 মাহ সময়ৰ কাম নহয় আৰু 3 বছৰৰ কাম আনপিনে যোৰাবাটতো 37 নং ৰাষ্ট্ৰীয় ঘাইপথ পানীৰ তলত মুখলধাৰ বৰষুণৰ ফলত মেঘালয়ৰ পাহাৰৰ পৰা বৈ অহা পানীয়ে ডুবালে 9 মাইল 10 মাইল কৃত্ৰিম বানৰ ফলত 37 নং ৰাষ্ট্ৰীয় ঘাইপথতো ব্যাপক যানজঁটৰ সৃষ্টি হয় যোৰাবাটৰ পৰা আশিষ নাগ গুৱাহাটীৰ পৰা ইমৰান আলীৰ সহযোগত ব্যুৰ ৰিপৰ্ট প্ৰাগ নিউজ